হ্যালো গাইজ, মোৰ নাম অৰূপশ্ৰী বৰা আৰু আপোনালোকে দেখি আছে মোৰ প্ৰথম ব্লগ, মোৰ লাইফৰ প্ৰথম ব্লগ। আজি হ'ল 19 আগষ্ট, আজি ৱৰ্ল্ড ফটোগ্ৰাফী ডে' বুলিও জনা যায় আজিৰ দিনটো। চ' আজি মই আৰু পল্লৱ দা বুলি দাদা এজন আছে, দাদাজনে মিলি পেলাই অনন্য্য কাশ্যপ, শুনিছে চাগে নামটো, আমাৰ অসমৰ বহুত জনপ্ৰিয় চেলিব্ৰিটি হয়। তো আজি বাৰ লগত আমি শ্বুট কৰিম। চ' এতিয়া মই অলমষ্ট ৰেডি, মোৰ বস্তুবিলাক পেক্ড হৈ গৈছে। চ' আশা কৰোঁ মোৰ ব্লগটো আপোনালোকে ভালো পাব। ইতিমধ্যে মই পল্লৱ দাৰ ৰুমত আহি পাই গৈছোঁ। চ' আমি চাগে 10 মিনিটত আৰু ওলামেই আৰু। আমি লোকেশ্যনত আহি পাই গৈছোঁ। চ' আমি লোকেশ্যনত আহি পাই গৈছোঁ। আমাৰ লোকেশ্যনটো হ'ল অলিভ গাৰ্ডেন, যোনটো ৱালফৰ্টত আছে। অনন্যা বা আহি পোৱা নাই বাৰু এতিয়ালৈকে। চ' তাই বা আহি আছে, ট্ৰাফিকৰ কাৰণে অলপমান দেৰি হৈছে। চ' আপোনালোকক দেখাইছোঁ লোকেশ্যনটো, চাওক অলপ। আপোনালোকে চাই থাকক। আমি ছেকেণ্ড লোকেশ্যনত আহি পাই গৈছোঁ। আমাৰ ছেকেণ্ড লোকেশ্যনটো আছিলে মেক্স, অনন্যাৰ এজন মেকআপ চলি আছে। শ্বুটটো ইয়াত হৈছিলে, এই কৰিডৰটোত আপোনাৰ দেখি পাইছে, এই কৰিডৰটোত আমি কৰিছিলোঁ গাইজ। আমাৰ শ্বুটটো শেষ হৈছে, বা কেনেকুৱা লাগিল? বহুত ভাল লাগিলে আৰু ওলোকে বহুত ধুনীয়া ভিডিঅ' কৰে, বিৰাট বেছি ধুনীয়া কৰিছে, একদম মই ইমপ্ৰেছ হৈ গৈছোঁ। আজি এটাৰ পাছত এটা ঠিকছেই ৰীল বনাই লৈছোঁ, বেলেগ জোচত আছিলে, বেলেগ জোচত আছিলোঁ আমি। আৰু আই গেছ এইটো ফাৰ্ষ্ট ব্লগ হয়নে? নতুনকৈ ইউটিউব চেনেল খুলিছে, আপোনালোকৰ কাৰণে ব্লগবোৰ দি যাব, গতিকে আপোনালোকে অৰূপৰ চেনেলটো চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছৰ মাজত, আৰু ছাবস্ক্ৰাইব কৰিব আৰু শিকি থাকিব পাৰিব, ব্লগবোৰ আপোনালোকৰ কাৰণে বনাই যাব। আৰু খুব সুন্দৰ সুন্দৰ কাম অৰূপে কৰি আছে, আপোনালোকৰ আশীৰ্বাদৰ অবিহনে সদায় আধৰুৱা, গতিকে আশীৰ্বাদ কৰিব বুলি আশা। চ' গাইজ, আমাৰ ব্লগটো আজি ইয়াতে সমাপ্ত কৰিলোঁ।